প্ৰাপ্তি অপ্ৰাপ্তি। কাতিৰ কুঁৱলীয়ে পথাৰ ঢাকিলেই জাকে জাকে উৰি আহে বনৰীয়া হাঁহ সুদূৰৰ পৰা। পাৰ হৈ সুউচ্চ হিমালয় দুপাখিত লৈ অজস্ৰ ভাগৰ। তথাপি সিহঁতৰ কণ্ঠত স্বাধীনতাৰ গান। দুখ নাই সিহঁতৰ, কোনো দুখ নাই। উৰি ফুৰে সমগ্ৰ দিন বিল জলাশয় পথাৰ সমৰ। সিহঁতেতো দেখা নাই, হয়তো শুনাও নাই। সিহঁতৰ পৃথিৱীৰ ইপাৰতে থাকিব পাৰে নতুন এখন পৃথিৱী, য'ত খোজে প্ৰতি আতংক, দুখ আৰু শোকৰ বজাৰ। সিহঁতে এই কথাও হয়তো নেজানে, এইখন পৃথিৱী এজাক বনৰীয়া হাঁহৰ কাৰণে নহয়। ইয়াত অপ্ৰাপ্তিৰ বেদনা আছে, পুত্ৰ শোকত কাতৰ মাতৃৰ চকুলো আছে, যন্ত্ৰণা আছে, উৎকণ্ঠাই আছে, আৰু আছে অমৰত্ব প্ৰাপ্তিৰ ব্যাকুল বাসনা। সাঁথৰৰ এই জটিল জখলা বগাওঁতে বাৰে বাৰে পৰুৱাই পায়, গোট মাৰে সপোন, গোট মাৰে চকু।